Thank you.
বহুত ভাল লাগিছে আৰু বেয়া লাগিছে আজি চাৰি দিন পূজা পালন কৰি আমি বিসৰ্জন দিব আহিছোঁ আৰু এই বিসৰ্জন দিলেহে আকৌ আমি নেক্সট উদযাপন কৰিব পাৰিম সেইটো এটা প্ৰথা যেতিয়া কৰিবই লাগিব আৰু এনেকৈ ভালেই লাগিছে আমাৰ তাৰমানে বিদায় দিছোঁ যে আমাৰ বহুত বেয়াও লাগিছে আকৌ মাক বছৰৰ কাৰণে আমন্ত্ৰণ জনাইছোঁ আমি যাতে আগৰ বছৰ যাতে আকৌ এনেকৈ ফূৰ্তি ফূৰ্তা কৰিব পাৰোঁ সেয়ে কামনা প্ৰতিমা বিসৰ্জন পৰ্ব ইতিমধ্যে আমি দেখুৱাইছোঁ তাক সুন্দৰভাৱে প্ৰতিমা বিসৰ্জন ইতিমধ্যে Let's go, let's go.